নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই অনুজ গগৈ তোমালোক সকলোকে এ জি মেজ গ্ঞান চেনেলটোলৈ স্বাগতম জনাইছোঁ আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষাত আহিবলগীয়া গণিতৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ্চৰ ওপৰত মই অলৰেডি যথেষ্টকেইটা ভিডিঅ' আপলোড কৰিছোঁ ডেছক্ৰিপশ্যনত ভিডিঅ'বোৰৰ লিংক দিয়া আছে তোমালোকে তাৰ পৰাই চাব পাৰিবা আজি তোমালোকৰ বাবে আন কিছুমান ইম্পৰ্টেণ্ট টু মাৰ্কছৰ কুৱেশ্যন লৈ আহিছোঁ এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো আছে প্ৰমাণ কৰা যে কচেক্থিটা মাইনাছ কট থিটা হোল স্কোৱাৰ ইকুৱেল ওৱান মাইনাছ কথিতা বাই ওৱান প্লাছ কছ থিতা এতিয়া আমাক কি কৈছে যে লেফ্ট হেণ্ড চাইডটো কি দিয়া আছে এই ছাইডটো কৰি পিনি আমি কি কয় এই ৰাইট হেণ্ড চাইডটো উলিয়াব লাগিব এতিয়া লেফ্ট হেণ্ড চাইডটো কি দিয়া আছে কচেক থিটা মাইনাছ কথিতা হোল স্কোৱাৰ দিয়া আছে এতিয়া আমি লেফ্ট হেণ্ড চাইডে কি আছে কচেক থিটা মাইনাছ কথিতা এটা কথা মনত ৰাখিব লাগিব দুটা এটা কুৱেশ্যন কটা মানে কুৱেশ্যন বাদ দি পিনি বাকী সকলোবিলাক কুৱেশ্যন আমাক যদি এনেকৈ প্ৰমাণ কৰিবলৈ দিয়ে লেফ্ট হেণ্ড চাইডে যদি ছাইন আৰু কচৰ বাদে যদি সদায় কচেক কট টেন আৰু চেকত যদি থাকে আমি সদায় সেইবিলাক চাইন বা কচলে লৈ যাম সূত্ৰমতে ত্ৰিকোণামতি সূত্ৰমতে আমি কি কৰিম সদায় সেইবিলাকক কচেক কট টেন আৰু চেকত যদি থাকে আমি সদায় চবকে কৈ লৈ যামগৈ ছাইন বা কচলে লৈ গুচি যামগৈ এতিয়া কচেক থিটাটো ছাইন বা কচত নিলে কি হ'ব ছাইনত হ'ব ওৱান বাই ছাইন ঠিটা মাইনাছ কট থিটাটো কি হ'ব কচ থিটা বাই ছাইন ঠিতা হোল স্কোৱাৰ এতিয়া যিহেতু এই কিতাপ ভগ্নাংশ হয় মাজত মাইনাচিন থাকিলে আমি কি কৰিম সদায় সৰহকিতাপ লখাকো ল'ম চাইন থিটা চাইন থিটা লখাকো চাইন থিটা হ'ব এইটো হ'ব ওৱান মাইনাছ কচিতা হোল স্কোৱাৰ হ'ল তাৰপিছত এই স্কোৱাৰটো আমি দুইটাতে ভৰাই দিম ওৱান মাইনাছ কচ থিতা হোল স্কোৱাৰ আৰু ইয়াত হ'ব ছাইন স্কোৱাৰ থিটা এতিয়া ওৱান মাইনাছ কচিতা হ'লে আমি কি লিখিম ওৱান মাইনাছ কছ থিতা হোল ইণ্টু ওৱান মাইনাছ কচ থিটা এতিয়া ছাইন স্কোৱাৰ থিটা হ'লে আমি কি লিখিম ওৱান মাইনাছ কচ স্কোৱাৰ থিটা এতিয়া ইয়াক আমি ওৱান মাইনাছ কচ থিটা হোল ইণ্টু ওৱান মাইনাছ কচ থিটা হ'লগৈ এতিয়া ইয়াক আমি কি কৰিম ওৱান স্কোৱাৰ কৰিব পাৰোঁ কাৰণ একে গুণ একেই হয় বেলেগ একো হয় নহয় কাৰণ একেগুণ একে হয় যেতিয়া আমি ওৱানক আমি ওৱান স্কোৱাৰ লিখুৱাম এতিয়াটো চাচোন এইটো কিহত বহি আছে এ স্কোৱাৰ মাইনাছ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ ফলত পাইছে এতিয়া কি হ'ব এ প্লাছ বি হোল ইন টু এ মাইনাছ বি হ'ল এতিয়া ওৱান মাইনাছ কচ থিটা হোল ইন টু ওৱান মাইনাছ কচিতা ইয়াত আছে এ প্লাছ বি হল ইন টু এ মাইনাছ বি এ ভুটো আছে ওৱান বি ভেলুটা সেইটো কাৰণে এ প্লাছ বি মাইনাছ বি এতিয়া ওৱান মাইনাছ কিতা ওৱান মাইনাছ কিতা কেঞ্চেল কৰি কি থাকিলেগৈ ওৱান মাইনাছ কচিতা বাই ওৱান প্লাছ কচিতা এইটোৱে ৰাইট হেণ্ড চাইড প্ৰেক্সট কুৱেশ্যনটো কি আছে ভালদৰে মিহলোৱা বাৱন্নশিলা থকা এযোৰ তাজপাতৰ এখিলা টানি উলিওৱা হ'ল এটা ৰঙা ৰঙৰ ৰজা পোৱাৰ সম্ভাৱিতা লাগে আমাক আৰু এটা কৈছে এটা স্কাৰ্পন পোৱাৰ সম্ভাৱিতা আমি উলিয়াব লাগে এতিয়া আমাক কি কৈছে বাৱন্নশিলা তাচপাত আছে এতিয়া বাৱন্নশিলা তাজপাতৰ ভাগ আছে চাৰিটা তাৰে প্ৰত্যেকটোতে এটা এটা ৰজা আছে হ'ল এতিয়া কি কৈছে আমাক এটা ৰঙা ৰঙৰ ৰজা এইটো হ'ল ব্লেক কালাৰ ব্লেক এইটো ব্লেক এইটো ৰেড আৰু এইটো ৰেড এইটো হৈছে হৰটন হৰ্টন বা হাৰ্টছ এইটো হৈছে ৰোহিটন এইটো হৈছে হৰটন এইটো হৈছে ৰুহিটন বা ডায়মণ্ড এইটো হৈছে চিৰটন আৰু এইটো হৈছে স্কাৰ্পন স্কাৰ্পন স্কাৰেটছ ঠিক আছে হৰ্টন মানে হাৰ্টছ যোনটো ৰেড কালাৰ হয় আৰু ৰুহিটন মানে ডায়মণ্ডছ যোনটো ৰেড কালাৰ হয় তাৰপিছত যোনটো চিৰটন বা ক্লাবছ সেইটো হৈছে ব্লেক কালাৰ আৰু স্কাৰ্পন বা স্পেটছ সেইটো হৈছে ব্লেক কালাৰ এটা আমাক কি হৈছে এটা ৰঙা ৰঙৰ ৰজা পোৱাৰ সম্ভাৱিত এতিয়া ৰঙা ৰঙৰ ইয়াতো এটা ৰজা আছে ইয়াতো ৰজা আছে ইয়াতো ৰজা আছে ইয়াতো আছে এতিয়া এইকেইটা ৰজা হৈছে ব্লেক কালাৰ আৰু এইকেইটা ৰজা হৈছে ৰঙা ৰঙৰ এতিয়া ৰঙা ৰঙৰ ৰজা আছে দুটা এতিয়া আমি চলিশ্যনটোত কি লিখিম এক নম্বৰটো ৰঙা ৰঙৰ ৰঙা ৰঙৰ ৰজা দুটা এতিয়া সম্ভাবিতা কি হ'ব সম্ভাবিতা হ'ব যিহেতু ট'টেল আছে বাৱন্নশিলা তাজপাত ৰঙা ৰঙৰ ৰজা আছে দুটা এতিয়া দুই এগুণ দুই দুই দুগুণ চাৰি দুই ছগুণ বাৰ আমি কি পালোঁ ওৱান বাই টুৱেণ্টি ছিক্স নেক্সটটো দিছে এটা স্কাৰ্পন পোৱাৰ সম্ভাৱিতা এতেকে স্কাৰ্পন কেইটা আছে প্ৰত্যেকটোতে কেইটাকেইটা পাট থাকে হ মানে হৰ্টনৰ আছে তেৰটা পাট ইয়াৰ আছে তেৰটা পাট ইয়াৰ আছে তেৰটা পাট আৰু ইয়াৰ আছে তেৰটা পাট টোটেল বাৱন্নটা পাৰ্ট আছে মানে পাট আছে এতিয়া কি কৈছে এটা স্কাৰ্পন পোৱাৰ সম্ভাৱিতা স্কাৰ্পন কিমান আছে স্কাৰ্পন স্কাৰণৰ সংখ্যা স্কাৰ্পন আছে তেৰটা এতেকৈ সম্ভাবিতা কি হ'ব এতিয়াকে সম্ভাবিতা হ'ব টুটেল আছে বাৱন্নশিলা তাচপাত তাৰ পৰা তেৰটা হ'ল স্কান হ'ল এতিয়া তেৰংকে তেৰং চাৰি তেৰং বাৱন্ন কি হ'ল কি ওৱান বাই ফ'ৰ নেক্সট কুৱেশ্যনটো আছে মাইনাছ ওৱান ক্ৰমা ছিক্স বিন্দু টুৱে মাইনাছ থ্ৰী কমা টেন আৰু ছিক্স কমা মাইনাছ এইট বিন্দু সংযোগী ৰেখাক কি অনুপাতত ভাগ কৰে নিৰ্ণয় কৰা আমাক কি কৈছে এ বিন্দুটোৱে এ টু আৰু এ টু বিন্দু সংযোগী ৰেখাক ভাগ কৰে তাৰমানে হ'ল ধৰি ললোঁ এইটো বিন্দু এ যোনটো মাইনাছ থ্ৰী কমা টেন আৰু এইটো বিন্দু হৈছে বি ছিক্স কমা মাইনাছ এইট এই পি বিন্দুটোৱে ভাগ কৰে পি মাইনাছ ওৱান কমা ছিক্স এতিয়া কি কওঁ আমি সদায় এই মাইনাছ ওৱান কমা ছিক্স বিন্দুটোৱে এইটো বিন্দু আৰু এইটো বিন্দু সংযোগী ৰেখাখণ্ডক আমাক কি অনুপাতত ভাগ পায় আমাক সেইটো দিছে আমি সেইটো কাৰণে ধৰি ল'ম ধৰা হ'ল আমি সদায় এই বিন্দুটোত মানে যোনটোৱে ভাগ কৰে আমি সেই বিন্দুটোৰ স্থানাংকহে আমি মানে বিভাজন সূত্ৰৰ মতে আমি অকল সেইটো বিন্দুৰ স্থানাংকহে আমি লৈ পাওঁ আমি কি কৰিম ধৰা হ'ল ধৰা হ'ল পি মাইনাছ ওৱান কমা ছিক্স বিন্দু টুৱে পি মাইনাছ ওৱান কমা ছিক্স বিন্দু টুৱে এ মাইনাছ থ্ৰী কমা টেন আৰু বি ছিক্স কমা মাইনাছ এইট বিন্দু সংযোগী ৰেখাক বিন্দু সংযোগী ৰেখাক ৰেখাক কে ইচ টু ওৱান অনুপাতত কে ইচ টু ওৱান অনুপাতত ভাগ কৰে আমি সদায় এনেকৈ যদি দিয়ে যে মানে আমাক যদি কি কয় অনুপাতটো উলিয়াব লাগিলে আমি সদায় কে এইচ টু ওৱান বুলি ধৰি ল'ম আমি এম ওৱান ইচ টু এম টু ধৰিও কৰিব পাৰোঁ কিন্তু কে এইচ টু ওৱান ধৰিলে অলপ বেছি ইজি হয় কৰিবলৈ আমি কি ল'ম কে এইচ টু ওৱান অনুপাতত ভাগ কৰে তাৰমানে এম ওৱানটো আমি ধৰি ল'ম কে আৰু এম টুটো ধৰি ল'ম ওৱান এতেকে আমি বিভাজন সূত্ৰমতে আমি কোনটো বিন্দুৰ স্থানাংক লৈ সদায় পি বিন্দুৰ স্থানাংক এতেকে বিভাজন সূত্র মতে সূত্র মতে আমি কি লিখিম পি মাইনাস ওয়ান কমা সিক্স ইকুয়াল আমি কি লিখিম এম ওয়ান এক্স টু এটা এম ওয়ান টু আছে কে আর এক্স টু তো আছে সিক্স এই এক্স ওয়ান ওয়াই ওয়ান আর এই এক্স টু ওয়াই টু সিক্স এম ওয়ান এক্স টু প্লাস এম টু এক্স ওৱান এম টু এক্স ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু কমা এইটো হৈছে এক্সৰ স্থানাংক তাৰপিছত এই ৱাইৰ স্থানাংক ছিক্সটোৰ কাৰণে ৱাইৰ স্থানাংক আমি কি লিখিম এম ওৱান ৱাই টু ৱাই টু আছে মাইনাছ এইট প্লাছ এম টু ৱাই ওৱান ৱাই ওৱানটো আছে টেন ডিভাইডেড বাই এম ওৱান প্লাছ এম টু হ'ল এইটো হৈছে বিভাজন সূত্ৰ মই ইয়াতে লিখি দিম কিনাতে কি আছিলে এম ওৱান এক্স টু প্লাছ এম টু এক্স ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু এম ওৱান ৱাই টু প্লাছ এম টু ৱাই ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু এতিয়া আমি কি কৰিম এইটো হৈছে এক্সৰ স্থানাংক আৰু এইটো হৈছে ৱাই স্থানাংক আমি যিকোনো এটা লৈ ল'লেও হৈ যাব সেইটো কাৰণে আমি এইটো ইকুৱেল এইটো লিখি ল'ম এতিয়াকৈ আমি কি লিখি ল'ম মাইনাছ ওৱান ইকুৱেল ছিক্স কে প্লাছ এ মাইনাছে মাইনাছ থ্ৰী ডিভাইডেড বাই কে প্লাছ ওৱান আমি এটা উলিয়ালে হৈ যাব কাৰণ এইটো হৈছে এক্স ৱান ইয়াতো একশ মান এই টু আৰু এইটো হৈছে ৱাই ওৱান ইয়াতো ৱাই মানে ছিক্স সেইটো কাৰণে আমি এইটো কলোঁ মাইনাছ ওৱান লিখি লৈছোঁ এতিয়া কি কৰিম আমি বৰ্জব কৰি দিম মাইনাছ ওৱান টু কে প্লাছ ওৱানৰ লগত ইন্টু হ'ব আৰু ছিক্স কে ছিক্স কে মাইনাছ থ্ৰী এতিয়াতো কি হ'ব মাইনাছ কে মাইনাছ ওৱান ইকুৱেল ছিক্স কে মাইনাছ থ্ৰী হ'লনে এইকেইটা মই কৈ দিছোঁ মাইনাছ কে কে থকাটো এইটো লৈ আহোঁ মাইনাছ ছিক্স কে ইকুৱেল মাইনাছ থ্ৰী প্লাছ ওৱান এতিয়া কিটো কি হ'ব মাইনাছ ছেভেন কে মাইনাছ ছেভেন কে ইকুৱেল মাইনাছ টু মাইনাছ মাইনাছ কেঞ্চেল কে ইকুৱেল আমি পালোঁ টু বাই ছেভেন এটা কে অনুপাতটো আমি অনুপাতটো পাই গ'লো এতিয়া এইটো সদায় ওপৰত থকাটো সদায় ফাৰ্ষ্টত মানে পূৰ্বপদ হ'ব অনুপাত টু টু ইজ টু ছেভেন নেক্সট কুৱেশ্যনটো কি আছে পাঁচডাল পেঞ্চিল আৰু সাতটা কলমৰ দাম একেলগে পঞ্চাছ টকা আনহাতেদি সাতডাল পেঞ্চিল আৰু পাঁচটা কলমৰ দাম ফৰ্টি ছিক্স টকা এডাল পেঞ্চিল আৰু এটা কলমৰ দাম কিমান আমাক কৈছে এডাল পেঞ্চিল আৰু এটা কলমৰ দাম আমাক সুধিছে সেইটোকে আমি ধৰি ল'ম যে ধৰা হ'ল এডাল পেঞ্চিলৰ দাম এক টকা এডাল পেঞ্চিলৰ দাম এক টকা আৰু এটা এটা কলমৰ দাম কলমৰ দাম ৱাই টকা তেতিয়াহ'লে কৈছে পাঁচডাল পেঞ্চিল আৰু সাতটা কলমৰ দাম একেলগে পঞ্চাছ টকা এতিয়া পাঁচডাল পেঞ্চিলৰ দাম কেইটকা হ'ব পাঁচডাল পেঞ্চিলৰ দাম পেঞ্চিলৰ দাম কেইটকা হ'ব এডাল পেঞ্চিলৰ দাম যদি এক্স টকা হয় পাঁচডাল পেঞ্চিলৰ দাম হ'ব ফাইভ এক্স টকা পাঁচ কি কয় সাতটা কলমৰ দাম এ সাতটা কলমৰ দাম সাতটা কলমৰ দাম কেইটকা হ'ব যদি এটা কলমৰ দাম যদি ৱাই টকা হয় এতিয়া সাতটা কলমৰ দাম ছেভেন ৱাই টকা হ'ল আমাক প্ৰশ্ন মতে কি কৈছে পাঁচডাল পেঞ্চিল আৰু সাতটা কলমৰ দাম একেলগে পঞ্চাছ টকা বুলি কৈছে এতিয়া পাঁচডাল পেঞ্চিলৰ দাম আছিলে ফাইভ এক্স টকা প্লাছ সাতটা কলমৰ দাম আছিলে ছেভেন ৱাই টকা দুইটা মিলি পিনি একেলগে হৈছিলে কি পঞ্চাছ টকা হ'ল এইটো হ'লগৈ এক নম্বৰ সমীকৰণ আকৌ আমাক কি কৈছে প্ৰশ্নটোত কৈছে যে পাঁচটা আনহাতে সাতডাল পেঞ্চিল আৰু পাঁচটা কলমৰ কিনা দাম ফৰ্টি ছিক্স টকা বুলি কৈছে মানে এবাৰ কি কৈছে সাতডাল পেঞ্চিল এটাকে এডাল পেঞ্চিলৰ দাম আছিল মানে এক্স টকা এটাকৈ সাতডাল পেঞ্চিলৰ দাম হ'ব ছেভেন এক্স টকা প্লাছ এটা কলমৰ দাম আছিলে ৱাই টকা এতিয়া পাঁচটা কলমৰ দাম হ'ব ফাইভ ৱাই টকা দুইটা মিলি পিনি আছিলে ফ'ৰ্টি ছিক্স টকা বুলি কৈছে মানে সাতডাল পেঞ্চিল আৰু পাঁচটা কলমৰ দাম একেলগে ফ'ৰ্টি ছিক্স টকা এইটো হ'লগৈ দুই নৱ সমীকৰণ এতিয়া আমি কি কৰিম প্ৰতিস্থাপন কৰি দিম হ'ল আমাক এডাল পেঞ্চিলৰ এটা কলমৰ দামত দি যায় নহ'লে আমি অপনয়ন কৰিম বা প্ৰতিষ্ঠাপন কৰিম দুইটা পদ্ধতিৰ পিছত আমি এটা পদ্ধতি কৰি আমি উলিয়াই দিবি আমি মানে অপনয়নে কৰি দিওঁ আমি কি কৰিম এতিয়া একৰ লগত আমি সাত পইণ্ট কৰোঁ তেতিয়া আমাৰ মানে কি হয় অপনেণ্ট মানে কি আছিলে যিকোনো আমি এক্স বা ৱাইমান আমি নাইকিয়া কৰিব লাগিব তেতিয়াহ'লে আমি ইয়াত আছে ফাইভ এক্স ইয়াত আছে ছেভেন এক্স নাইকিয়া কৰিব লাগিলে দুইটা সমান হ'ব লাগিব সেইটো কাৰণে আমি কি হ'ব লাগিব ইয়াতো সাতে পইণ্ট কৰি তেতিয়া সাত পাঁচজন পঁয়ত্ৰিছ এক্স হ'বগৈ মানে ইয়াত আমি কৰিম পাঁচে পইণ্ট তেতিয়া পাঁচ সাত গুণ পঁয়ত্ৰিছ হ'বগৈ গৈ তেতিয়া আমি কি কৰিম সমীকৰণ সমীকৰণ একৰ লগত সমীকৰণ একৰ লগত সাত পূৰণ কৰি সাত পূৰণ কৰি এতিয়া এক টো আছে এইটো সাত হ'ল ইনটো ফাইভ এক্স প্লাছ ছেভেন ৱাই ইকুৱেল সাত ইণ্টু পঞ্চাছ কি হ'ব পঁয়ত্ৰিছ এক্স প্লাছ ঊনপঞ্চাছ ৱাই ইকুৱেল সাত পাঁচ গুণ পঁয়ত্ৰিছ তিনিশ পঞ্চাছ তাৰপিছত সমীকৰণ দুই লগত আমি পাঁচ পূৰণ কৰিম তেতিয়াহে এশ পঁয়ত্ৰিছ হ'বগৈ সমীকৰণ দুইৰ লগত সেইটো হ'লগৈ তিনি নং সমীকৰণ ফাইভ পূৰণ কৰি দুইটো আছিলে সেইটো তালত ফাইভ পূৰণ কৰি নহয় ফাইভ ইন্টু ছেভেন এক্স প্লাছ ফাইভ ৱাই ইকুৱেল ফাইভ ইন্টু ফ'ৰ্টি ছিক্স কি হ'ব সাত পাঁচ গুণ পঁয়ত্ৰিছ এক্স প্লাছ পাঁচ পাঁচ গুণ পঁচিছ ৱাই ইকুৱেল ছয় পাঁচ গুণ ত্ৰিছৰ শূন্যকল তিনি পাঁচ গুণ বিছ একৈছ বাইছ তেইছ এইটো হ'লগৈ চাৰি নম্বৰ সমীকৰণ এতিয়া আমি কি কৰিম যিহেতু পঁয়ত্ৰিছ এক্স পঁয়ত্রিশ এক্স মিলি গল আমি তিনিৰ পৰা চাৰিটো বিয়োগ কৰি দিম তিনিৰ তিনিরপর চারি বিয়োগ করেছে পঁয়ত্ৰিছ এক্স প্লাছ ফোরটি নাইন ৱাই ইকুৱেল থ্ৰী ফিফটি আপুনি আছে থাৰ্টি ফাইভ এক্স প্লাছ টুৱেণ্টি ফাইভ ৱাই ইকুৱেল টু থাৰ্টি এতিয়া আমি যিহেতু বিয়োগ কৰিলে তলৰ চিনটো সদায় চেঞ্জ হয় ইয়াতো মাইনাছ হ'ব ইয়াততো মাইনাছ হ'ব এইটো কেঞ্চেল যাবই এইটো এতিয়া কেঞ্চেল গ'লগৈ প্লাচে মাইনচে মাইনাছ নহয় এতিয়া বিয়োগ কৰিলে কি হয় তলৰ চিনটো সদায় চেঞ্জ হয় এতিয়া কি হ'ব প্লাছে মাইনচে মাইনাছ ন পা পাঁচ গ'লে চাৰি চাৰিপৰা দুই গ'লে দুই হয় ইকুৱেল কি হ'ব এইটো শূন্য বা এনেকৈ শূন্য পাঁচৰ পৰা তিনি গ'লে দুই এক গতিকে ৱাই ইকুৱেল কি হ'ব এশ বিছ বাই চৌবিছ দুই ছয় গুণ বাৰ শূন্য দুই বাৰং চৌব্বিছ পাঁচ বাৰং ষাঠি ৱাই ইকুৱেল আমি পালোঁ ফাইভ বিক কৰিলে সদায় তলৰ চিনটো সদায় চেঞ্জ আমি এইটো পথালিকেও বিক কৰিব পাৰোঁ ব্ৰেকেট দি পিনি এতিয়া আমি থিয়কৈ বিক্ৰী কৰিলে কি হয় তলৰ চিনটো সদায় চেঞ্জ হয় কাৰণ আমি এইটো পৰা এইটো মাইনাছ কৰিছোঁ নহয় সেইটো কাৰণে এইটো মাইনাছ থাকি গ'ল সেইটো কাৰণে প্লাছে মাইনাইছে মাইনাছ এতিয়া প্লাছে মাইনচে মাইছ হ'ল এইটো আমি মাইনাছ কৰি দিছোঁ এতিয়া আমি ৱাইপটো পালোঁ ফাইভ তাকে ৱাইৰমান সমীকৰণ একত বহুৱাই সমীকৰণ একত বহুৱাই সেইটো কি আছিলে ফাইভ এক্স প্লাছ ছেভেন ৱাই ইকুৱেল ফিফটি আছিলে ফাইভ এক্স প্লাছ ছেভেন ইনটু ৱাই মান পালোঁ আমি ফাইভ ইকুৱেল ফিফটি ফাইভ এক্স প্লাছ থাৰ্টি ফাইভ ইকুৱেল ফিফটি ফাইভ এক্স ইকুৱেল ফিফটি মাইনাছ থাৰ্টি ফাইভ ফাইভ এক্স ইকুৱেল ফিফটিন এক্স ইকুৱেল পোন্ধৰ বাই পাঁচ থ্ৰী এক্স ইকুৱেল থ্ৰী এটাকে এক্সটো ধৰিছিলোঁ আমি এডাল পেঞ্চিলৰ দাম এটাকৈ এডাল পেঞ্চিলৰ দাম এক্সকুৱেল তিনি টকা এটা কল কলমৰ দাম ৱাই ইকুৱেল পাঁচ টকা নেক্সট কুৱেশ্যনটো আছে ছশ বৰ্গমিটাৰ পৃষ্ঠকালীৰ ঘন এটাৰ দাঁতি বা বাহুৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিবলৈ কৈছে এতিয়া আমাৰ কি কৈছে এটা ঘনকৰ পৃষ্ঠকালিতো দিয়া আছে দিয়া আছে দিয়া আছে ঘনকটোৰ ঘনকটোৰ পৃষ্ঠকালী এতিয়া পৃষ্ঠকালী ইকুৱেল কিমান দিয়া আছে ছশ মিটাৰ স্কোৱাৰ এতিয়া পৃষ্ঠকালী ঘনকৰ পৃষ্ঠকালী সেইটো আছিলে ছিক্স এ স্কোৱাৰ ইকুৱেল ছশ এতিয়া এইটো আছিলে তাৰ বাহু বা কাষ হ'ল এতিয়া এই স্কোৱাৰ কৰিলোঁ কি হ'ব ছশ বাই ছয় ছয় এগুণ ছয় শূন্য এতিয়া এই স্কোৱাৰ পালে আমি এশ এতেকৈ এই ইকুৱেলটো হ'ব ৰোট অভাৰ এশ ইকুৱেল দহ এতেকে বাহু বাহুৰ দিশ বাহুৰ দিশ হ'ব দহ মিটাৰ নেক্সট কুৱেশ্যনটো আছে দুটা অংক বিশিষ্ট দুটা অংক বিশিষ্ট সংখ্যাৰ কিমানটা পাছেৰে বিভাজ্য এতিয়া দুটা অংক বিশিষ্ট সংখ্যাখিনি কি হ'ব এতিয়া আমি কি লিখিম পাছেৰে বিভাজ্য দুই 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 অংক বিশিষ্ট সংখ্যাবোৰ অংক বিশিষ্ট সংখ্যাবোৰ পাঁচৰে বিভাজ্য হোৱা দুই অংক বিশিষ্ট সংখ্যাবোৰ কি কি আছিলে প্ৰথমটো হ'ব দুই অংক বিশিষ্ট হ'লে দহ পোন্ধৰ বিছ ডট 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 একেবাৰে লাষ্টতো হ'ব নাইণ্টি ফাইভ মানে যিহেতু পাঁচৰে বিভাজ্য হয় নহয় দুই অংক বিশিষ্ট নাইণ্টি ফাইভ হ'বগৈ কাৰণ হাণ্ড্ৰেডটো এশ হ'বগৈ তিনিটা অংক বিশিষ্ট হ'বগৈ সেইটো কাৰণেতো হ'ল তেতিয়া আমি কি লিখিম ইয়াত ইয়াত এ ইকুৱেলটো কি হ'ব দহ ডি ইকুৱেল হ'ব ফিফটিন মাইনাছ দহ ইকুৱেল ফাইভ শুনিলে আৰু লাষ্ট টাৰ্মটো কি আছে এ এন ইকুৱেল কি আছে নাইণ্টি ফাইভ এ এন মানে লাষ্ট টাৰ্ম বা এন টম পদটো আছে নাইণ্টি ফাইভ আমাক মানে কিমানটা অংক মানে কিমানটা সংখ্যা যে সুধিছে নহয় এটাকৈ কি হ'ব এন ইকুৱেলটো কি হ'ব কুৱেশ্যন আমি তাৰমানে এনটো নাজানো

ফাইভ এন মাইনাছ ফাইভ পাঁচটোৱে এন হ'লগৈ ফাইভ এন পাঁচটোৱে পাঁচ এগুণ পাঁচ হ'লগৈ এইটো হ'লগৈ এইট ই ফাইভ ইকুৱেল ফাইভ এন মাইনাছ ফাইভ ফাইভ এনৰ জেগাত ফাইভ এন ফাইভটো ইপিনে আছিলে এইপিনে গুচি আহিব প্লাছ হৈ গুচি আহিব কাৰণ সমানচিনা সোঁহাতে ফাইভৰ পৰা মাইনাছেই নাছিলে এপিনে আহিলে প্লাছ হৈ গুচি আহিলে ফাইভ এন ইকুৱেল কি হ'ব এইটো নাইণ্টি তেতিয়া এন ইকুৱেল কি হ'ব নাইণ্টি বাই ফাইভ পাঁচ এগুণ পাঁচ পাঁচ আঠ গুণ চল্লিছ পাঁচ এখন পাঁচ হ'ব চাৰিগিলা পাঁচ এখন চল্লিছ এনেকৈ আমি পালোঁ ওঠৰ এতেকে ওঠৰটা সংখ্যা আছে নেক্সট কুৱেশ্যনটো কি আছে এটা ৰম বাছৰ কৰ্ণ দুডালৰ দিশ চৌবিছ মিটাৰ আৰু দহ মিটাৰ ৰম বাছটোৰ বাহুবোৰ নিৰ্ণয় কৰা এতিয়া আমি ৰমবাছ বুলি ক'লে আমি কি বুজোঁ যি চতুৰ্ভুজৰ চাৰিওডাল বাহু সমান আৰু বিপৰীত কোনবোৰ সমান আৰু যাৰ কৰ্ণ দুডালে পৰস্পৰে পৰস্পৰক লম্বভাৱে সমুদ্ৰি খণ্ডিত কৰে তাৰমানে বৰগটোক যদি আমি যদি ঠেলা মাৰি দিওঁ এটা চুকত তেতিয়া সেইটো কি হ'বগৈগৈ ৰম্ব হ'বগৈগৈ ধৰি ল'লোঁ এইটো ৰমবাছ ৰমবাছটোৰ নাম দি দিলোঁ মই এ বি চি ডি কৰ্ণ দুডাল দি দিলোঁ এডাল এ চি আৰু এইডাল বি ডি এতিয়া চাওকচোন বি ডিডাল চুটি হয় নহয় সেইটো কাৰণে এইডাল ধৰি ল'লোঁ মই দহ মিটাৰ এইডাল ধৰিলোঁ মই দহ মিটাৰ আৰু এ চিডাল দীঘল কাৰণে সেইডাল ধৰিলোঁ মই চৌব্বিছ মিটাৰ আৰু দুইটা বিন্দুৰে অ' বিন্দুত কটা কটি কৰিছে হ'ল হ'ল এতিয়া আমি কি জানো যে আমি জানো যে ৰমবাছৰ কৰ্ণ দুডালে পৰস্পৰে পৰস্পৰক লম্বভাৱে সমুদ্ৰিখণ্ডিত কৰে আমাক এ বি দৈৰ্ঘ্য লাগে আমাক কৰ্ণ দুডালৰ দিশ দিয়া আছে দিয়া আছে এব সি ডি কি ওকে ক বি ডি দিয়া আছে এ বি সি ডি কর্ণ এসি ইকল কি আছে এসি ইকুয়াল টুয়েন্টি মিটার হলে বিডি ইকল দশ মিটার ধরা হল এ বিডি কৰ্ণই অবিন্দুত লম্বভাৱে লম্বভাৱে সমদ দিখণ্ডিত কৰে তাৰমানে আমি জানো যে ৰম্বৰ কৰ্ণকেইডালে পৰস্পৰে পৰস্পৰক লম্বভাৱে তাৰমানে নব্বৈ ডিগ্ৰী কৰি সমদ দিখণ্ডিত কৰে সমদৃখণ্ডিত কৰে এতেকে কি হ'ব এ অ ইকুৱেল কি হ'ব এ অ' ইকুৱেল এ চিৰ আধা হ'ব কাৰণ অ' বিন্দুটোৱে কি কৈছে বি ডিডালে এ চিক সমত দিখণ্ডিত কৰিলে তাৰমানে এইটো ভাগে এইটো ভাগে সমান আৰু এইটো ভাগে এইটো ভাগে সমান তেতিয়াহ'লে এ অ'ডাল কি হ'ব এ চিৰ আধা হ'ব এ চিডাল আছিলে টুৱেণ্টি ফ'ৰ কি হ'ব তেতিয়াহ'লে এ অ' ইকুৱেল কি হ'ব এ চি বাই টু ইকুৱেল কি হ'ব টুৱেণ্টি ফ'ৰ বাই টু ইকুৱেল কি হ'ব বাৰ মিটাৰ এচি এ অ' ডাল হ'ব বাৰ মিটাৰ আকৌ বি অ' ডাল বি অ'ডাল বি অ' ডাল বি অ' ডাল বি ডিৰ আধা বি ডি বাই দুই কাৰণ সমত দিখণ্ডিত কৰে নহয় বি ডিটো আছিলে দহ বাই দুই ইকুৱেল দুই পাঁচ গুণ দহ দুই বাৰ গুণ চৌব্বিছ পাঁচ মিটাৰ হ'ল এতেকৈ এ অ' বি ত্ৰিভুজৰ পৰা যিহেতু আমাক এ বিডাল লাগে এ অ' বি ত্ৰিভুজৰ আমি এও জানো বিও জানো এতিয়া পাইথাৰ গোচৰটো ব্যৱহাৰ কৰিম কাৰণ এ অ' বি এটা সমকোণী ত্ৰিভুজ যাৰ অ' কোনটো সমকোণ হয় এটাকৈ ত্ৰিভুজ এ অ' বি ৰ পৰা বিৰ পৰা পাইথাগুৰাছৰ থাগুৰাছৰ সূত্ৰমতে সূত্ৰমতে কি জানো যে আমি অতিভূজি স্কোৱাৰ ইকুৱেল লম্ব স্কোৱাৰ প্লাছ ভূমি স্কোৱাৰ যিহেতু এইটো সমকোণ তাৰ বিপৰীত বাহুটোৱেই হৈছে অতি ভুজি কি হৈছিলে এ বি স্কোৱাৰ ইকুৱেল এ অ' স্কোৱাৰ প্লাছ বি অ' স্কোৱাৰ এ বি স্কোৱাৰ ইকুৱেল কি হ'ব এ অ'টো আছিলে বাৰ ইস্কোৱাৰ বিটো আছে ফাইভ স্কোৱাৰ এ বি স্কোৱাৰ ইকুৱেল কি হ'ব এশ চৌৰাল্লিছ প্লাছ পঁচিছ ইয়াতে কৰি দিছোঁ মই এ বি স্কোৱাৰ ইকুৱেল আমি কি পালোঁ পাঁচে চাৰিয়ে ন চাৰি এ দুই ছয় এক দেউৰ এ বি ইকুৱেল কি হ'ব ৰুট অভাৰ ওৱান ছিক্সটি নাইন এ বি ইকুৱেল আমি কি পালোঁ ওৱান ছিক্সটি নাইনৰ বগমূল তেৰ ইয়াতেকৈ ৰম্বটোৰ বাহুৰ দিশ ৰম ৰম্বাছটোৰ বাহুৰ দিগ কিমান হ'ব তেৰ মিটাৰ